Hello student, welcome to ND Education. আজি এটা নিউ নোটিফিকেশন মই তোমালোকৰ মাজলৈ লৈ আহিছো কাৰণ বহু দিনৰে পৰা তোমালোকে মোক খুধি আছা যে CEE ৰ কাউন্সেলিং কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব অৰ্থাৎ কম্বাইন এন্ট্ৰেন্স এক্সামিনেশন যেটো বিটেকত এন্ট্ৰিৰ বাবে বা বিটেক কলেজ বা ইনষ্টিটিউট সমূহত তুমি এডমিশন লবৰ বাবে যি CEE অসমৰ এক্সামটো নিব লাগে সেইটোৰ ৰিজাল্ট ইতিমধ্যে তোমালোকৰ মুকলি হ'ল বহুত ভাল স্কোৰ কৰিছা কিছুমানৰ হয়তো ভাবামতে নম্বৰ নাপাবও পাৰা So, এই কাউন্সেলিং অৰ্থাৎ কোনখন কলেজত তুমি ল'ব বিচাৰিছা তাৰ প্ৰেফাৰেন্স কেনেকৈ এড কৰিবা বা তাত চইচ ফিলিং কেতিয়া কৰিবা এই কাউন্সেলিং প্ৰসেছখিনি কেতিয়াৰ পৰা ষ্টাৰ্ট হ'ব এই কথাটো বহুতে সুধি আছিলা সো আজি এখন নোটিছ পাবলিশ কৰা হৈছে ওকে ডিটিৰ ফালৰ পৰা অৰ্থাৎ ডাইৰেক্টৰেট অফ টেকনিক্যাল এডুকেশ্যন আৰু তাত সেই নোটিছখনত তোমালোকৰ গুটেখিনি ডেট সম্পৰ্কে দি থৈছে যে কিমান তাৰিখৰ পৰা কিমান তাৰিখলৈ তুমি কাউন্সেলিং প্ৰসেছ কৰিব লাগিব কোড কৰিব লাগিব কেনেকৈ কৰিব লাগিব সো আহা আমি সেই নোটিছখন ডিসকাস কৰি লও সো ষ্টুডেন্ট তোমালোকে দেখা পাইছা এডুকেশনাল নোটিছ এখন অসমীয়া প্ৰতিদিন নিউজপেপাৰখনত আজি প্ৰকাশ পাইছে সো এডুকেশনাল নোটিছ অনলাইন কাউন্সেলিং ফৰ এডমিশন ইনটু বিটেক কোৰ্সেছ আৰু ইয়াত দিছে offered by the state engineering colleges of assam অসমৰ যিবোৰ ইঞ্জিনিয়াৰিং কলেজেছ আছে প্ৰাইভেট হওক বা গভৰ্ণমেণ্টে হওক ওকে সো ফৰ পাৰ্টিসিপেটিং ইন দা অনলাইন কাউন্সেলিং প্ৰসেছ ফৰ প্ৰফেশনাল এডমিশন ইনটু দা ফাৰ্ষ্ট সেমিষ্টাৰ বিটেক কোৰ্স অফ ষ্টেট ইঞ্জিনিয়াৰিং কলেজেছ অফ assam based on the combined entrance examination CEE 2024 the aspiring eligible candidates having CEE 2024 rank must fill up the online counseling form and upload their required document as mentioned in the counseling guideline. Okay, so counseling process তোমালোকৰ আৰম্ভ হ'ব আৰু ইয়াত ডেটো দিয়া আছে সো এই কাউন্সেলিং প্ৰসেছ যি সকলে CEE এক্সাম দিছিলা সো তোমালোকে কলেজ সমূহত এডমিশন লবলৈ প্ৰথমে এই কাউন্সেলিংটোত আগভাগ ল'বই লাগিব তাত তোমালোকে ডকুমেন্ট আপলোড দিব লাগিব তাত তোমালোকে কিছুমান ডিটেইলছ দিব লাগিব সো লগতে ইয়াত কৈছে যে by login using their application number of CEE 2024 and date of birth আৰু যেটো তোমালোকৰ CEE এপ্লিকেশন নাম্বাৰ আছিল আৰু তোমাৰ যেটো ডেট অফ বাৰ্থ আছিল সেইখিনি ইউজ কৰি আমি লগইন কৰিব লাগিব আৰু ওয়েবসাইটটো ইয়াত দিয়া আছে ডিটিৰ যেটো অফিশিয়াল ওয়েবসাইট ওকে আৰু তাত লগইন কৰি ইয়াত দি দিছে তোমালোকে দেখা পাইছা যে 6 জুলাই টু 15th জুলাই 2024 অৰ্থাৎ 6 জুলাইৰ পৰা আৰম্ভ কৰি 15 জুলাইলৈ তোমালোকে এই সময়খিনি পাইছা এই সময়খিনিৰ ভিতৰতে কাউন্সেলিংৰ বাবে তোমালোকে এপ্লিকেশন বা কাউন্সেলিংৰ বাবে সেই ডিটেইলছখিনি তোমালোকে দিব লাগিব আৰু কোড দিব লাগিব ডিটিৰ যেটো এই অফিশিয়াল ওয়েবসাইটটো দেখা পাইছা ওকে মই সকলোখিনি কৈ দিম কেনেকৈ কি কৰিবা ওকে লগতে ইয়াত দিছে যে for further details regarding the educational qualification date of birth please refer to the counseling guideline 2024 available in that website dtassamgovernment.in okay so ditir jitu website hoy hey website tut etialoi কোনো হেনেকুৱা ধৰণৰ নোটিছ দিয়া নাই লগতে দিও দিব পাৰে সো তোমালোকে কি কৰিবা এই যেটো ওয়েবসাইট দেখা পাইছা dt.assam.gov.in এই ওয়েবসাইটটো তোমালোকে ভিজিট কৰি থাকিবা আৰু তাত গৈ কিনে নোটিছ হক বা কিবা ইম্পৰ্টেন্ট লিংক আহিছে নেকি এইখিনি তোমালোকে চেক কৰি থাকিবা ওকে লগতে ময়ো ভিডিও দি দিব পাৰো যদি তোমালোকক লাগে স্টেপ বাই স্টেপ কেনেকৈ কাউন্সেলিং কৰে কি কৰে ওকে যদি লাগে কমেন্ট কৰিবা ওকে সো নেক্সট দিছে যে the details of the schedule for allotment of seats admission of acceptance letter by the candidates and parents guardian will be notified in the DTE website in due course of time therefore candidates are requested to visit the website frequently so তোমালোকৰ যিখিনি ৰিজাল্ট বুলি কয় বা সিট allotmentৰ বা ফাৰ্স্ট কাউন্সেলিংত কোনখিনিয়া পালে সেকেন্ড কাউন্সেলিংত কোনখিনিয়া পালে ওকে সো এই ৰিজাল্ট হক বা মেৰিট লিষ্টে হক এই গুটেখিনি বস্তু তুমি কোনখন কলেজত পাইছা কোনখন কলেজত কোনটো ব্ৰাঞ্চত পাইছা এই বস্তুখিনিৰ ৰিজাল্ট সমূহ চেক কৰিবৰ বাবে বা কেতিয়া কোনটো মেৰিট লিষ্ট বা কোনটো allotment কেতিয়া প্ৰকাশ কৰা হ'ব এই সকলোখিনি বস্তু চাবৰ বাবে তোমালোকে ডিটিৰ ওয়েবসাইটটোত ভিজিট কৰি থাকিব লাগিব ওকে কাৰণ তাতেই সকলোখিনি নোটিছ দিব বুলি ইয়াত কৈ দিছে ওকে আৰু astu অৰ্থাৎ আসাম সায়েন্স এণ্ড টেকনলজি ইউনিভাৰ্সিটিৰ আন্ডাৰত তোমালোকে এক্সামটো দিছিলা বাট এক্সামটোৰ বাবে কাউন্সেলিংৰ প্ৰসেছখিনি তোমালোকে ডিটিৰ ওয়েবসাইটৰ দ্বাৰা কৰিব লাগিব ওকে সো আৰু দিছে ইফ আ ক্যান্ডিডেট আপলোড এনি ফৰ ডকুমেন্টস ওকে যদি কিবা মিছা ডকুমেন্ট দিয়া কিবা ভুল হৈছে দেন তোমালোকৰ হেতু ক্যান্সেল হৈ যাব ওকে হেনেকুৱা নকৰিবা সব শুদ্ধভাৱে দিবা ওকে সো ডকুমেন্ট সকলোখিনি ৰেডি কৰি ৰাখিবা ওকে আৰু এটা কথা কৈ দিও পিআৰসি টো লাগে আৰু পিআৰসি নহলে এখন আন্ডাৰটেকিং ও দিব পাৰি ওকে হেতু তুমি ডিটিৰ ওয়েবসাইটতে এখন আন্ডাৰটেকিং ফৰ পিআৰসি এনেকুৱা এটা ওয়েবসাইটত
সৰি এনেকুৱা এটা লিংকো দেখা পাব পাৰা নহলে মই ডেসক্ৰিপচনতো দি দিম সেইখিনি ওকে সো তোমালোকে চাই লবা লগতে তোমালোকে ডিটিৰ যেটো ওয়েবসাইট ৰবা মই দেখাই দি আছো তাত চাবৰ বাবে তোমালোকে গুগল বা ক্ৰোম ব্ৰাউজাৰ এটা ওপেন কৰিবা ওকে ক্ৰোমতে হক বা গুগলতে হক এন্ড দেন তাত সার্চ কৰিবা DTE Assam ASSAM ডাইৰেক্টৰেট অফ টেকনিক্যাল এডুকেশ্যন আসাম ওকে DTE Assam বুলি সার্চ কৰি দিবা সো স্টুডেন্ট তোমালোকৰ সন্মুখত DTE Assam অৰ্থাৎ গভৰ্নমেন্ট অফ আসাম হায়াৰ এডুকেশ্যন ডাইৰেক্টৰেট অফ টেকনিক্যাল এডুকেশ্যনৰ যেটো ওয়েবসাইট হেতু আহি গৈছে ইয়াত তোমালোকে ক্লিক কৰি দিবা ওকে সো তোমালোকৰ সন্মুখত ওয়েবসাইটটো খুল খাই গৈছে ইয়াত তলফালে তুমি যদি যাই থাকা ইয়াত ধুনিয়া মানে নতুন নতুন লিংকসমূহ পাই যাবা ইয়াত যেনেকৈ এতিয়া পলিটেকনিকৰ ৰেজিষ্ট্ৰেচনৰ বা পলিটেকনিকৰ ইনফৰমেশনৰ বাবে প্ৰথমে লিংকটো দিয়া আছে ওকে সো আৰু এটা কথা কৈ দিও তোমালোকৰ প্ৰায় 15 তাৰিখৰ পিছত পলিটেকনিকৰ কাউন্সেলিং বা যিখিনি সৰি কাউন্সেলিং নহয় যিখিনি ৰিজাল্ট বা মেৰিট লিষ্ট ওকে এইখিনি প্ৰকাশ পাব সো তাৰ বাবেও তুমি যদি পলিটেকনিকটো এপ্লিকেশন কৰিছিলা এই ডিটিৰ ওয়েবসাইটটোত আহি কিনে চাব পাৰা এই কাখত যিবোৰ লিংক দিয়া থাকে লিংকসমূহ তোমালোকে চেক কৰি থাকিবা ওকে ওয়েবসাইটটোত আহি ওকে কোনদিনা কি লিংক দিয়ে কি নটিফিকেশন দিয়ে ওকে সো আজিৰ ভিডিওটিত এইখিনি আছিল কিবা যদি কনফিউজন আছে মোক কমেন্ট কৰিবা ওকে লগতে আমাৰ WhatsApp চেনেল বা WhatsApp গ্ৰুপতো জয়েন হৈ লবা সকলোখিনি লিংক ডেসক্ৰিপচনত আছে কাৰণ তাতে মই ডাইৰেক্টলি নটিফিকেশন হক বা কিবা ইম্পৰ্টেন্ট আপডেট হক ইউটিউবত ভিডিও দিয়াৰ আগতে তাতো মই শেয়াৰ কৰি থাকো সো আজি ভিডিওতে এইখিনি আছিল যদি আৰু কিবা জানিব আছে যদি মই স্টেপ বাই স্টেপ কাউন্সেলিং প্ৰসেছটো দেখাই দিব লাগে মোক কমেন্ট কৰিবা সো থ্যাংক ইউ থ্যাঙ্কস ফৰ ওয়াচিং দা ভিডিও বাই বাই